নমস্কাৰ, মই মনোজ বুঢ়াগোহাঁই। মনোজ বুঢ়াগোহাঁই ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আমি এফালে ফুৰিবলৈ যাবলৈ ওলাইছোঁ, লগত আমাৰ কলি গাহৰিক লৈ ওলাইছোঁ। চাই থাকক ভিডিঅ'টো শেষলৈকে, ক'লৈ যাম, কিয় যাম আৰু তাৰ পৰা কি লৈ আহিম সকলো কথা জানিব। আমি বৰ্তমান সকলো পৰিয়াল নহয়, আমি পৰিয়ালৰ গোটেইকেইটা মানুহ ওলাইছোঁ। আমাৰ ঘৰৰ ওচৰতে, বহুত বেছি দূৰ নহয়, গাড়ী দেৰি উঠাই লৈছোঁ। আচলতে কি হৈছে, আমাক কলিৰ হিটত আহিছে, মানে 50 কেজিমান হ'ব গাহৰিজনী। ইয়ক হেমছায়াৰ আৰু লাৰ্জ ব্লেকৰ ক্ৰছ আছিলে কলি, 50 কেজিমান হৈছে। আৰু আমি ওচৰৰে ফাৰ্ম এখনলৈ আহিছোঁ, তাত এইক ক্ৰছ দিব লাগিব। প্ৰথম কথা, হিটত আহিলে আপোনালোকে কেনেকৈ গম পাব? আমি প্ৰথমতে আমি দানা দিওঁতে সদায় তাইক চাই থাকোঁ, তাইৰ যৌনাংগটো অলপমান ফুলি আছে। আৰু প্ৰথম দিনা অলপ অলপ ফুলি থাকে, দ্বিতীয় দিনা অলপ বেছিকৈ ফুলে, তৃতীয় দিনা তাইৰ অলপ অলপ আৰু বেছি ফুলি থাকে, আৰু অকণমান জেলি নিচিনা ওলাই থাকিব পাৰে, কিছুমানৰ ওলাই নাথাকে। আৰু আমি সেই তৃতীয় দিনাই ক্ৰছ কৰাব লাগে বা মিটিং কৰাব লাগে ইহঁতক। আৰু কি হয়, দানা খাবলৈ অলপ মন নকৰে, আনকালতকৈ কম দানা খাব, তাৰ ছাতি ফুটি কৰি থাকিব। এজনী গাহৰি মিটিং কৰাবলৈ হ'লে তাইৰ ৱেইটটো কমচে কম 50 কেজি হ'ব লাগিব। তাৰ তলত হ'লে মানে তাইৰ অসুবিধা হ'ব, পোৱালি সৰু হ'ব বা মেচিয়'ৰ নহয়। তাই যেতিয়া 50 কেজি হ'ব, তেতিয়াহে আপোনালোকে মিটিং কৰালে খুব সুবিধা হয়। ঘৰতে মোৰ এটা য়ৰ্কশায়াৰ পেঠা আছে, যদিও ঘৰত ক্ৰছ কৰা নাই, কাৰণ এতিয়া ডিউৰক পোৱালিৰ ডিমাণ্ডটো অলপ বেছি। সেইকাৰণে মোৰ লগৰটোৰ ওচৰত এইটো দেখিছে, ডিউৰক আছিল। সেইকাৰণে মই ভাবিলোঁ যে এই কোলা ৰঙৰ পেঠিৰ লগত যদি ডিউৰকটো ক্ৰছ কৰাওঁ, তেতিয়া খুব ধুনীয়া ৰং এটা আহিব বুলি মই ভাবিছোঁ। মানে ভৱিষ্যতে ভিডিঅ'বোৰ যদি আপোনালোকে চাই থাকে, তেতিয়া দেখিব এই পোৱালিৰ ৰংটো কেনেকুৱা হয়, আৰু আপোনালোকেও এনেকৈ কৰিব পাৰিব। ডিউৰক বগা মাৰিকীৰ লগত কৰিলে কিন্তু ৰংটো বগাহে আহি যায়, কোলাৰ লগত কৰিলে খুব ধুনীয়া ৰং আহে। যদি ডিউৰকটো ডিউৰক কৰিব পাৰি, তেতিয়াতো আৰু পিয়ৰে আহে। এতিয়া পাবলৈ নাই, যিহেতু মই কলি, কোলা আৰু ইয়াৰ ডিউৰকটোৰ লগতে প্ৰথমতে ক্ৰছ কৰি চাই লওঁচোন কেনেকুৱা আহে। আৰু আপোনালোকক যদি য়ৰ্কশায়াৰ পোৱালিৰ দৰকাৰ হয়, তেতিয়া মোৰ লগত যোগাযোগ কৰিব পাৰে, বা ইউটিউবত মেছেজ কৰিব, মই তাতে ফোন নাম্বাৰ দিম। তেনেকৈ আপোনালোকে মোৰ লগত যোগাযোগ কৰি পোৱালি কিনিব পাৰিব। ভাবিছিলোঁ গাহৰিজনী আজিয়েই ক্ৰছ কৰাই এঘণ্টামান ৰেষ্ট দি আমি ঘৰলৈ লৈ যাম, কিন্তু বহুত চেষ্টাৰ ফলতো তাই মানে হেৰি কৰা নাই, ছাপোৰ্ট কৰা নাই। সেইকাৰণে ভাবিছোঁ তাই অলপ কিজানি হিট অহাটো অলপ কমি আছে, আমি ৰাতিটো ইয়াতে ৰাখিম। ৰাতিপুৱা যদি ক্ৰছ হয় বা ৰাতি ক্ৰছ হয়, তাৰপিছত আমি তাইক লৈ গুচি যাম। যদি ক্ৰছ হয়, ভিডিঅ'টো আমাক ই দি দিব, মোৰ লগৰটোৱে মোলৈ দি দিব, তেতিয়া মই গম পাম যে ক্ৰছ হ'ল, নহ'লে আকৌ হ'ল নে নহ'ল গমেই নাপাম। সেয়া মোক ই ভিডিঅ'টো পঠিয়াইছিলে যে ৰাতি ক্ৰছ ল'লে, আৰু প্ৰায় 10-7 মিনিটমান ক্ৰছ লয়, তাৰপিছত খুব ধুনীয়াকৈ ক্ৰছ হ'ল। দুবাৰ কৰালোঁ, এবাৰ কৰালে কনফাৰ্ম নহয়তো, সেইবাবে দুবাৰ কৰাবলগীয়া হ'ল। আৰু দুবাৰ ক্ৰছ কৰাৰ পিছত আমি ৰাতিপুৱা গৈ গাহৰিজনী ঘৰলৈ লৈ গুচি আহিলোঁ। আৰু গাড়ীত উঠাওঁতে অলপ সাৱধান হ'ব লাগে, যাতে আৰামত উঠায় আৰু আৰামত নমায়, আৰু দানাটো অলপ কমকৈ দিব লাগে। দানা সৰহকৈ দি দিলে মানে অলপ কষ্ট পায়, খাবলৈ তাই বিচাৰিবই, কিন্তু দানাটো অলপ কমকৈ দিব লাগে।